মই এলবার্ট আইনষ্টাইনে কৈছো। হয়, আপোনালোকে ঠিকেই শুনিছে, মই এলবার্ট আইনষ্টাইনে কৈছো। যেতিয়া মই ভগৱত গীতাখন পঢ়ো আৰু কিদৰে ঈশ্বৰে এই বিশ্ব ব্ৰহ্মাণ্ড সৃষ্টি কৰিলে সেই বিষয়ে অনুধাৱন কৰোঁ, তেতিয়া ইয়াৰ বাহিৰে প্ৰতিটো কথাই ইমান অপ্ৰয়োজনীয় যেন বোধ হয়। প্ৰিয় দৰ্শক, আপুনি যদি এবাৰ ভগৱত গীতাখন পঢ়িবলৈ লয়, তেন্তে সঁচাকৈ বাকী পৃথিৱীত যিমানবোৰ গ্ৰন্থ আছে, কিতাপ আছে, সকলোবোৰ যেন ভগৱত গীতাৰে উৎস তেনেকুৱা লাগিব। শ্ৰীমদ ভগৱত গীতা ভাৰতৰ আধ্যাত্মিক জ্ঞানৰ শেষ কৰিব নোৱাৰা সীমাহীন ভাণ্ডাৰ, এক উজ্জ্বল ৰত্নৰূপে সমগ্ৰ বিশ্বতে প্ৰসিদ্ধ। জ্ঞান, বিজ্ঞান, কৰ্ম, ধ্যান, আকৰ্ষণ, আপুনি যি বিষয়ত জ্ঞান ল'ব বিচাৰে তাকেই পাব। আধুনিক যুগৰ বিজ্ঞানীসকলৰ বাবেও ভগৱত গীতা গৱেষণাৰ উৎস, বিজ্ঞানীসকলৰ বাবে এক আচৰিত ৰহস্য। যিবোৰ বস্তু মানুহে এতিয়া আৱিষ্কাৰ কৰিছে তাৰ বহু হাজাৰ বছৰ আগতে কেনেকৈ এই কিতাপখনত উল্লেখ থাকিব পাৰে? যিমানবাৰ আপুনি পঢ়িব সিমানবাৰ আপুনি নতুন নতুন কথা শিকিব পাৰিব। নমস্কাৰ, নমস্কাৰ, নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ ইউটিউব চেনেল মটিভেটৰ নিৰঞ্জনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই ভগৱত গীতাৰ চাৰিটা আচৰিত কথা বা ৰহস্য আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, যিকেইটা কথা আজিলৈ কোনেও কোৱা নাই, বা যিকেইটা কথা জানিলে আপুনি নিজেও আচৰিত হ'ব। বিজ্ঞানীসকলেও এই ৰহস্যৰ কথাকেইটা জানি আচৰিত হৈছে। আৰু আটাইতকৈ আচৰিত কথাটো হ'ল যে ভগৱত গীতাত কোৱা কথাবোৰ সম্পূৰ্ণৰূপে বিজ্ঞানসন্মত। উদাহৰণস্বৰূপে এই বিখ্যাত কথাষাৰলৈ মন কৰক। নাও আই এম বিকাম ডেট দ্য ডেষ্ট্ৰয়াৰ অৱ দ্য ৱৰ্ল্ডছ। আমেৰিকাৰ বিখ্যাত পদাৰ্থবিদ জুলিয়াছ ৰবাৰ্ট অপেনহাইমাৰে কোৱা এই বিখ্যাত কথাষাৰৰ অৰ্থ হ'ল ময়েই কাল, যি তিনি লোকৰ বিনাশক। আচলতে এই বিখ্যাত কথাষাৰ শ্ৰীমদ ভগৱত গীতাৰ 11 নম্বৰ অধ্যায়ৰ 32 নং শ্লোক। কোৱা হয় যে অপেনহাইমাৰ, যি ফাদাৰ অৱ এটমিক বম্ব হিচাপে বিখ্যাত, তেওঁ ভগৱত গীতাৰ দ্বাৰা যথেষ্ট প্ৰভাৱিত আছিল। এতিয়া জানো আহক আজিলৈ ৰহস্য হৈ থকা সেই চাৰিটা কথা। প্ৰথমটো হৈছে বহু বিশ্বৰ অস্তিত্ব, এক্সিষ্টেঞ্চ অৱ মাল্টিভাৰ্ছ। আপোনাক যদি কোৱা হয় যে অৰ্জুনে আজিও কুৰুক্ষেত্ৰত ভগৱত গীতা শুনি আছে, এনেইতো মহাভাৰতৰ যুদ্ধ বহু হাজাৰ বছৰ আগতে দ্বাপৰ যুগৰ অন্তত শেষ হৈছিল। আৰু যদি আপোনাক কোৱা হয় যে মহাভাৰতৰ যুদ্ধ আজিও চলি আছে, তেন্তে আপোনাৰ মনলৈ প্ৰথমতে কি চিন্তা আহিব? 1957 চনত প্ৰথমবাৰৰ বাবে বিখ্যাত বিজ্ঞানী হিউ এভৰেটে বহু বিশ্বৰ অস্তিত্বৰ বিষয়ে কৈছিল, যাৰ বাবে এতিয়া বিশ্ব প্ৰসিদ্ধ বিজ্ঞানীসকলে এই কথা মানি ল'বলৈ বাধ্য হৈছে। কিন্তু আটাইতকৈ ডাঙৰ আৰু আচৰিত কথাটো হ'ল যে শ্ৰীমদ ভগৱত গীতাৰ কেইটামান অধ্যায়ত ইয়াৰ বিষয়ে বহু আগতে কোৱা হৈছে। এই সম্পূৰ্ণ বিশ্ব আৰু ইয়াৰ লগত জড়িত হৈ থকা সকলো ব্ৰহ্মাণ্ড মোৰ অস্তিত্বৰ এক সৰু অংশ। ভগৱত গীতাৰ 10 নং অধ্যায়ত কোৱা এই শ্লোকটোৰ পৰা এই কথাটোৰ সত্যতা নিৰূপণ কৰিব পাৰি যে আমাৰ ব্ৰহ্মাণ্ডৰ উপৰিও এনেকুৱা আৰু বহুত বিশ্ব ব্ৰহ্মাণ্ড আছে যি ভগৱান শ্ৰীকৃষ্ণৰ অংশ। ভগৱত গীতাৰ 11 নং অধ্যায়ত শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে, সেই সকলো ব্ৰহ্মাণ্ড তেওঁৰ দ্বাৰাই সৃষ্টি হৈছে। অৰ্জুনে বহু প্ৰাৰ্থনা কৰাৰ পিছত শ্ৰীকৃষ্ণই অৰ্জুনক নিজৰ বিশ্বৰূপ দৰ্শন কৰোৱায়। আপুনি চাগে নিশ্চয় মন কৰিছে যে ভগৱান শ্ৰীকৃষ্ণৰ এই বিশ্বৰূপত কেইবাটাও মূৰ, কেইবাখনো মুখ, কেইবাখনো হাত আৰু সেই হাতত বিভিন্ন ধৰণৰ অস্ত্ৰ আছিল। বিভিন্ন ৰঙৰ সমাৱেশেৰে সজ্জিত এই বিশ্বৰূপ অৰ্জুনে যিফালে চাইছিল সেইফালে দেখিছিল। আনকি তেওঁৰ শৰীৰত আমাৰ ব্ৰহ্মাণ্ডৰ নিচিনা বহুতো ব্ৰহ্মাণ্ড দেখিছিল। তেতিয়া অৰ্জুনে বুজি পাইছিল যে আচলতে যিজন কৃষ্ণক তেওঁ মিত্ৰ বুলি ভাবিছিল, তেওঁৱেই এই সকলো বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টিকৰ্তা আৰু পালনকৰ্তা। এতিয়া প্ৰশ্নটো হ'ল, যদি সকলো ব্ৰহ্মাণ্ডৰ সৃষ্টিৰ অধিকাৰী এজনেই, তেন্তে সকলোৰে সময় ভিন্ন কিয়? ভগৱত গীতাৰ 8 নং অধ্যায়ৰ মতে আমাৰ ব্ৰহ্মাণ্ডৰ সময় বৃত্ত ব্ৰহ্মাৰ মতে চলে। ভগৱত পুৰাণত কোৱা হৈছে যে প্ৰত্যেক ব্ৰহ্মাণ্ডতে এখনকৈ ব্ৰহ্মলোক আছে আৰু প্ৰত্যেক ব্ৰহ্মলোকতে এজনকৈ ব্ৰহ্মা আছে, যিয়ে নিজৰ মতে সময় পৰিচালনা কৰে। বেদৰ মতে ব্ৰহ্মাণ্ডৰ সৃষ্টিকৰ্তা ব্ৰহ্মা, কিন্তু ব্ৰহ্ম সংহিতা মতে ব্ৰহ্মাৰ ওপৰত এটা অতি শক্তিশালী শক্তি আছে, যি হ'ল ভগৱান শ্ৰীকৃষ্ণ, যাক চূড়ান্ত সৃষ্টিকৰ্তা বুলি কোৱা হয়। এইখিনিতে আমি মহাভাৰতৰ আন এটা কাহিনী উদাহৰণ হিচাপে ল'ব পাৰোঁ। মহাভাৰতৰ যুদ্ধৰ পিছত ভগৱান শ্ৰীকৃষ্ণক সাক্ষাৎ কৰিবলৈ এবাৰ ব্ৰহ্মা দ্বাৰকাত উপস্থিত হ'ল আৰু শ্ৰীকৃষ্ণৰ ভৱনলৈ আগবাঢ়িলে। দুৱাৰমুখত থিয় হৈ ব্ৰহ্মাই দ্বাৰপালক ক'লে,
যে মই ব্ৰহ্মাই শ্ৰীকৃষ্ণক লগ কৰিবলৈ আহিছোঁ বুলি তেখেতক জনোৱাগৈ। ডাৰপালজনে তেনেকৈ ভগৱান শ্ৰীকৃষ্ণক ক'লে। তেতিয়া শ্ৰীকৃষ্ণই ডাৰপালজনক নিৰ্দেশ দিলে যে তুমি সুধি আহা যে তেওঁ কোনজন ব্ৰহ্মা, তেওঁৰ পৰিচয় দিবলৈ ক'বা। ডাৰপালজনে শ্ৰীকৃষ্ণৰ নিৰ্দেশ মতে ব্ৰহ্মাক তেনেকৈ সুধিলে। ব্ৰহ্মা আচৰিত হ'ল আৰু মনতে ভাবিলে যে এই ব্ৰহ্মাণ্ডত মোৰ বাহিৰে আৰু কোন ব্ৰহ্মা আছে, মই চাৰিমূৰীয়া ব্ৰহ্মা আহিছোঁ বুলি তেখেতক ক'বা। এইবুলি ব্ৰহ্মাই ডাৰপালক ক'লে। ডাৰপালে ভগৱান শ্ৰীকৃষ্ণক তেনেকৈ ক'লে আৰু সেইমতে ব্ৰহ্মা মহলৰ ভিতৰত প্ৰৱেশ কৰিব পাৰিলে। ভৱনত প্ৰৱেশ কৰি ব্ৰহ্মা আচৰিত হ'ল আৰু নিজৰ মনত উৎপন্ন হোৱা সন্দেহ দূৰ কৰিবলৈ শ্ৰীকৃষ্ণক সুধিলে, এয়া মই কি দেখিছোঁ প্ৰভু, মোৰ বাহিৰেও যে অসংখ্য ব্ৰহ্মা ইয়াত আছে। আপুনি ঠিকেই ধৰিব পাৰিছে, শ্ৰীকৃষ্ণই ক'লে, আপোনাৰ বাহিৰেও এই ব্ৰহ্মাণ্ডৰ লগতে অনেক ব্ৰহ্মাণ্ড আছে আৰু প্ৰত্যেক ব্ৰহ্মাণ্ডতে একোগৰাকীকৈ ব্ৰহ্মা আছে। সেয়েহে মই ডাৰপালক সুধিবলৈ কৈছিলোঁ যে তেওঁ কোনজন ব্ৰহ্মা। গতিকে এই কাহিনীটোৰ পৰাও আমি বহু বিশ্বৰ অস্তিত্বৰ কথা বুজিব পাৰোঁ। দ্বিতীয় কথাটো হৈছে পুনৰ জন্ম, ৰিইনকাৰ্নেশ্যন। পুনৰ জন্মৰ কথা ক'লে বহুতেই হয়তো আপোনাক ক'ব যে এয়া হ'বই নোৱাৰে, এয়া কেৱল চিনেমাতহে সম্ভৱ। কিন্তু আপুনি মানিলেও নামানিলেও এয়া সত্য আধাৰিত। মই আগতেও ইয়াত থাকিছোঁ। 4 বছৰীয়া এগৰাকী ছোৱালী যাৰ নাম আছিল শান্তি দেৱী, যাৰ জন্ম হৈছিল দিল্লীত, তাই তাইৰ পৰিয়ালৰ মানুহক কৈছিল যে তাইৰ আচল ঘৰ আছিল মথুৰাত, য'ত তাই নিজৰ স্বামীৰ সৈতে বাস কৰিছিল। তাইৰ লগতে তাইৰ স্বামীৰ কেনেকৈ মৃত্যু হৈছিল সকলো কথা তাই জানে আৰু পৰিয়ালক জনাইছিল। তাই আনকি এইটোও কৈছিল যে তাই লুকদি দেৱীৰ পুনৰ জনম। এতিয়া কথাটো হ'ল যে এই বিষয়ে যিয়ে আজিলৈ অধ্যয়ন কৰিছে সকলো আচৰিত হৈছে। 1916 চনত এগৰাকী আমেৰিকান মনোবিজ্ঞানী ডক্টৰ ষ্টিভেনছনে এই বিষয়তে গৱেষণামূলক অধ্যয়ন কৈছিল, য'ত তেওঁ 3000তকৈ অধিক পুনৰ জন্মৰ লগত জড়িত শিশুৰ ওপৰত অধ্যয়ন কৰিছিল। ডক্টৰ ষ্টিভেনছনে ইয়াৰ বাবে বিভিন্ন সমালোচনাৰ সন্মুখীন হৈছিল। আজিও বিজ্ঞানীসকলে ইয়াক এক ৰহস্য বুলি ভাবে, কিন্তু ভগৱদ্গীতাত ইয়াৰ বিষয়ে বহু হাজাৰ বছৰ আগতে কোৱা হৈছে। শ্ৰীকৃষ্ণ অৰ্জুনক কৈছে যে আমাৰ শৰীৰৰহে মৃত্যু হয়, কিন্তু আমাৰ আত্মা সদায় অমৰ হৈ থাকে। গীতাৰ 8নং অধ্যায়ৰ 6ষ্ঠটো শ্লোকৰ মতে মানুহৰ মৃত্যুৰ সময়ত যি কথা মনলৈ আহে, সেই কথাটো সেই ব্যক্তিগৰাকীৰ আত্মাৰ এক অংশ হৈ পৰে আৰু সেই কথাটোৱে আত্মাটো দ্বিতীয় শৰীৰটোত প্ৰৱেশ কৰাৰ পিছতো মনত পেলাই দিয়ে, যাক ইংৰাজীত পাষ্ট লাইফ মেমৰিজ বুলি কোৱা হয়, যি বিষয়ত আজিও বহু মত আছে। ভগৱদ্গীতাৰ মতে মৃত্যু আৰু পুনৰ্জন্ম এক কেতিয়াও শেষ নোহোৱা বৃত্ত, কিন্তু বিজ্ঞানে এইটো কেতিয়াও মানি ল'ব পৰা নাই। এইখিনিতে আমি ডক্টৰ উইল্ডাৰ পেনফিল্ডে কৰা এটি পৰীক্ষাৰ কথা উল্লেখ কৰিব লাগিব। ডক্টৰ উইল্ডাৰ পেনফিল্ড আমেৰিকাৰ এগৰাকী প্ৰসিদ্ধ বিজ্ঞানী, যাক মানুহে মিষ্ট্ৰী অৱ মাইণ্ড নামৰ কিতাপখনৰ বাবে জানে। তেওঁ আত্মাৰ অস্তিত্বক অসত্য বুলি প্ৰমাণ কৰিবলৈ 40 বছৰে এটা পৰীক্ষা চলাইছিল, কিন্তু শেষত তেওঁ বুজি পাইছিল যে যদি হিউমেন ব্ৰেইনটো কম্পিউটাৰ হয়, তেন্তে ইয়াক চলাবলৈ কোনো শক্তি নিশ্চয় আছে, আৰু সেয়া হৈছে ছৌল, অৰ্থাৎ আমাৰ আত্মা। ভগৱত গীতাৰ মতে পুনৰ্জনম মানুহৰ এটা এনেকুৱা স্থিতি যিটো মানুহে মোক্ষ প্ৰাপ্তিৰ পিছতহে ইয়াৰ পৰা আঁতৰি থাকিব পাৰে। মোক্ষ বা লিবাৰেশ্যন, য'ত আত্মা জন্ম আৰু মৃত্যুৰ বৃত্তৰ পৰা সম্পূৰ্ণৰূপে মুক্ত। আপুনি ভগৱদ্গীতাৰ এই কথাটো শুনিলে আচৰিত হ'ব যে 7নং আৰু 15নং অধ্যায়ত এনেকুৱা এখন পৃথিৱীৰ কথা উল্লেখ কৰা হৈছে য'ত কোনো সূৰ্য চন্দ্ৰৰ পোহৰ নাই, কেৱল সৃষ্টিকৰ্তাৰ তেজস্বী ৰূপৰহে পোহৰ আছে। ইয়াত শ্ৰীকৃষ্ণৰ পৰমাত্মাৰ ৰূপ বাস কৰে আৰু ইয়াত সেইসকলেহে থাকিব পাৰে যিয়ে এই সকলো জন্ম মৃত্যুৰ বৃত্তৰ পৰা মুক্তি পাইছে। ভগৱদ্গীতাৰ এই অধ্যায়ত কেৱল পুনৰ্জন্মৰ কথাই কোৱা হোৱা নাই, ইয়াত অন্য এক ব্ৰহ্মাণ্ডৰ কথাও উল্লেখ কৰিছে। তৃতীয়টো জানিবলগীয়া আচৰিত কথাটো হৈছে অনুকৰণ সূত্ৰ, অৰ্থাৎ চিমুলেশ্যন থিয়ৰী। এতিয়া যদি আপোনাক কোৱা হয় যে আমাৰ পৃথিৱীৰ কোনো অস্তিত্বই নাই, আপুনি মানি ল'বনে? যদি আমাৰ পৃথিৱীৰ কোনো অস্তিত্বই নাই, তেন্তে আমি মানুহবোৰ ক'ৰ পৰা, কেনেকৈ? আমাৰ পৃথিৱীখনৰ সঁচাকৈ কোনো বাস্তৱিকতা নাই নেকি? যিখন আকাশে আমাক চাৰিওফালৰ পৰা আৱৰি আছে, সেইখন আচলতে আকাশ নহয়, এখন আইনাহে, আৰু আমি কিছুমান চৰিত্ৰ আৰু আমাক কোনোবাই নিয়ন্ত্ৰণ কৰি আছে। 2003 চনত ছুইডেনৰ এজন বিখ্যাত দাৰ্শনিক নিক বষ্ট্ৰমে চিমুলেশ্যন থিয়ৰীৰ ওপৰত এক গৱেষণামূলক অধ্যয়ন আগবঢ়াইছিল, যাৰ মতে আমাক কোনোবা এলিয়নে নিয়ন্ত্ৰণ কৰি আছে।
আৰু আমাৰ এই পৃথিৱী কোনো বাস্তৱ পৃথিৱী নহয়, বৰং এক ভ্ৰান্তি বা ইলুজন। কিন্তু আচৰিত কথাটো হ'ল যে আমাৰ বেদত ইয়াক মায়া বুলি কোৱা হৈছে। এতিয়া মায়া বুলি কওঁতে আপুনি নিশ্চয় বুজিব পাৰিছে যে আচলতে তাত একো নাই, কিন্তু আমাক আছে বুলিও দেখুওৱা হৈছে। উদাহৰণস্বৰূপে যাদু। ভগৱত গীতাৰ 9 অধ্যায়ৰ মতে ভগৱান শ্ৰীকৃষ্ণই আমাৰ এই মায়াৰ পৃথিৱীখনৰ সকলো জীৱকে সৃষ্টি কৰিছে আৰু তেওঁৱেই এই পৃথিৱীক ধ্বংসও কৰিব পাৰে। গতিকে যিটো বস্তু এতিয়া বিজ্ঞানীসকলে জানিবলৈ চেষ্টা কৰি আছে, সেই বিষয়ে শ্ৰীমদ ভগৱত গীতাত বহু হাজাৰ বছৰ আগতে উল্লেখ কৰা আছে। চতুৰ্থ আচৰিত কথাটো হ'ল ধ্যানৰ শক্তি, দ্য পাৱাৰ অফ মেডিটেশ্যন। এই আচৰিত কথাটো জনাৰ পিছত আপুনি আৰু আচৰিত হৈ পৰিব, কাৰণ এই আচৰিত কথাটো হৈছে ধ্যানৰ ওপৰত, মেডিটেশ্যনৰ ওপৰত। ভগৱত গীতাত যোগ আৰু মেডিটেশ্যনক যথেষ্ট মহত্ব দিয়া হৈছে। ধ্যানৰ দ্বাৰা বা যোগৰ দ্বাৰা আপুনি বহুতো কাম সিদ্ধি কৰিব পাৰে। কিন্তু আপুনি জানেনে যে এই ধ্যান বা মেডিটেশ্যনৰ দ্বাৰা বিভিন্ন অপৰাধমূলক কাম নাইকিয়া কৰিব পাৰি? 1993 কথা, আমেরিকার ওয়াশিংটন ডিসির ওসরের এখন অপরাধমূলক কামেরে জর্জরিত এখন সরু শহর, যত তার প্রশাসনে এই অপরাধ নাইকিয়া করাত লাগিছিল, আনফালে কিছুমান বিজ্ঞানীয়ে ইয়ার উপর এক পরীক্ষা করাত উঠি পড়ি লাগিছিল যে কেনেকৈ এই অপরাধমূলক কামবোৰ নাইকিয়া কৰিব পাৰি। এই পরীক্ষাটোত সেই সরু শহরখনের প্রায় 4,000 মানুষে ভাগ লৈছিল আৰু সকলোৱে প্রায় 6 সপ্তাহ মেডিটেশন কৰিছিল বা ধ্যান কৰিছিল। এই পরীক্ষাটোর ফলাফলে সকলকে আচৰিত করে তুলিছিল, কারণ সেই 6 সপ্তাহত সেই শহরখনের অপরাধের হার প্রায় 23% কমি আহিছিল। এই পরীক্ষাটোর নাম আছিল ট্রান্সেন্ডেন্টাল মেডিটেশন বা অতিক্রমণীয় ধ্যান। ভগবত গীতাতো ভগবান শ্রীকৃষ্ণ এই ধ্যানের বিষয়ে কৈছে যে যেতিয়া আপুনি ধ্যান করব, তেতিয়া আপুনি সকলো বেয়া ভাব চিন্তা পরিহার করে আত্মসত্য উপলব্ধি করব। এতিয়া আচৰিত কথাটো হ'ল যে যি ধ্যানৰ গুৰুত্ব বিজ্ঞানীসকলে 20 শতিকাত উপলব্ধি কৰিছে, সেই বিষয়ে আমাৰ বেদ উপনিষদত বহু হাজাৰ বছৰ আগতে উল্লেখ কৰা আছে। আমাৰ ভগৱত গীতাকে ধৰি আমাৰ পুৰণি গ্ৰন্থসমূহত এতিয়াও কিছুমান এনেকুৱা ৰহস্য লুকাই আছে, এনেকুৱা জ্ঞান লুকাই আছে, তাৰ কোনো সীমা নাই। আপুনি যদি ভগৱত গীতাখন পঢ়িবলৈ আৰম্ভ কৰে, তেন্তে আপুনি সদায় নতুন নতুন কথা আৱিষ্কাৰ কৰিব পাৰিব। প্ৰিয় দৰ্শক, এয়াই আছিল সেই 4টা অদ্ভুত আচৰিত, আজিলৈ কোনেও নোকোৱা ৰহস্য বা কথা। গতিকে শ্ৰীমদ ভগৱত গীতা নিজেও পঢ়ক আৰু আনকো পঢ়ুৱাওক। আপুনিও যদি এনে কথা জানে, তেন্তে কমেণ্ট কৰি নিশ্চয় জনাব আৰু ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব। আপুনি যদি মোৰ চেনেলটোত নতুনকৈ আহিছে, তেন্তে কাষত থকা বেল আইকনটো দবাই চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে আপুনি এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ'ৰ ন'টিফিকেশ্যন সদায় পাই থাকে। পুনৰ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। সদায় সুস্থ থাকক, সুস্থ চিন্তা কৰক, সুস্থ খাওক, নিজৰ লগতে আনৰ লগতে নিজৰ দেশখনকো বচাওক। ধন্যবাদ।